ইয়াতে ফোন কৰ অঁ ঘৰত গেলি তাক নাপাওঁ ফোন কৰচোন সি ফোন কৰিলে নধৰে নহয় তই কথা পাতিবি দেই মোৰ কথা সি বুজি পায় হ'ব দে সি দবদবাই উঠে নহয় তবে নধৰে দেখোন ফোন গাত মই কথা পাতিম বঢ়িয়া কি কৰি থাকে হেল্ল' অঁ দাদা ক'ত আছে ন আপুনি ঘৰত ঘৰত মানে এই কিস্তিটো দিব লাগিছিল নহয় গাড়ী ক'ত আছা কি হয় কিস্তি গাড়ী কি গাড়ী কিস্তি লৈ তহঁতে ফোন কৰি থাক মোক কি গাড়ী কিস্তি দিয়ে দাদা আমি ফাইনেন্সৰ পৰা ফোন কৰিছোঁ আজি কিস্তিটো দিব লাগে আমি কিমান গাড়ী খাই থাকিম অফিচৰ পৰা তই বুজি পাব লাগে নাই গাড়ী লৈছে ল'বা কষ্ট হয় তুমি এতিয়া কিস্তিটো দিব নোৱাৰা তহঁত কোন মুণ্ডা ছিঙি যাব তাই ভাই পইচাৰ কথা মোক নকবি কাৰ মুণ্ডা চিঙা তই মানুহ চিনিব নাই কিস্তি ভালে মাতি নহয় কথা বেয়া বুলি কৈছোঁ তহঁতে ক'ত আছ মোৰ আগত দেখা দিয়ে তহঁতক তই কৰিছা দেখো আজি পইচা দিবা লাগিব বুলি কৈছোঁ মই পইচা নিদিওঁ মোৰ কিস্তি একো নাই মই চব উঠাই দিছোঁ তোৰ একো নাই নহয় ইয়াৰ গাড়ী আনিব লাগিব কিবা এটা ব্যৱস্থা কৰিব লাগিব চিনি পোৱা নাই আমাক চিনি পোৱা নাই কিবা কৰে কি কোৱা যায় এক্সকিউজ মি বাইদেউ ভালনে এই কিবা মানে এটা দৰকাৰ আছিল দৰকাৰটো কৰি দিলে ভাল পালোঁ হয় কি মানে এই মানুহ এজনক ফোন কৰি আছোঁ আমাৰ ফোনটো ৰিচিভ নকৰে মানুহ কৃপয়া কৰিলে লগত 200 টকা দিম আপোনাক নম্বৰটো লওকচোন কি ক'ব লাগিব জানে হ'ব বাইদেউ ধুনীয়াকৈ বুজাই গ'লি হয় 86 380 অনামিকা ডেকা দেখোন কোনোবা ৰিচিভ ক'ব ফাইনেন্সৰ মানুহ নহয় চিয়াৰটো হেল্ল' ভালনে আপোনাৰ আছো ভালে কোনে ক'লা তুমি কোনে ক'লো বাদ যাওক না শুনা না আপুনি ৰাজঘাটলৈকে আহিব পাৰিব নেকি এতিয়াই হয় এতিয়াই কোনে ক'লা ভাল লাগিলে এবাৰ ক'লে মই যাই আছো এই ডিবু যাই আছো তুমি ৰখা তই যা চিয়াই ক'ত কৈছে ৰা बड़ा हरामी हो बेटा মই এতে আছো যা অনামিকা ডেকা বুলি সেইটো কলত কোন হ'ব মালটো বেয়া নহয় কুলিত দৰে কণ্ঠ দাদা আহিলে মাতিছিলা ন ভালনে আপোনাৰ আছোঁ ক'ত লগ পাইছিলা মোক সেই যে বিয়াখনত নাপাইছিলে আপোনাক আচ্ছা চিৰা দেখি ফোন কৰি তই বেয়া ব্যৱহাৰ কৰা কি কাৰণ পইচা দিবা নোৱাৰা কি কাম গাড়ী গাড়ীখন লৈ পটকে আপোনাৰ লগত দি আছো তই নামি যা বুলি কৈছোঁ আজি চেটেলমেণ্ট নকৰা তই গাড়ী নাপা যদি গাড়ী লাগে আমাৰ ভেড়াঘাটৰ পিছত লাগি যাবি গজি তই আজি চেটেলমেণ্ট নকৰা গাড়ীটো কালি পাৰ্কিঙত লগাই দিম নকবি আমাৰ হাতে ভৰি আছো আজি নকবি গাড়ী দিবি গম পাইছা কি বালা হৈ গিলা কচিয়াই মোক কৰে মই পকলা হৈ জিয়াক লাগি কি ইমান জিয়াক লাগি পকলা আজি গেলে মোক গাড়ী গাল পলাই বুলি লাভ লৈ